আপোনালোকৰ ল'ৰা ছোৱালী নাইবা আপোনালোকৰ আপোন মানুহজন ঘৰৰ পৰা ওলাই গ'লে চিন্তা হৈ থাকে নেকি? নাইবা আপোনালোকৰ আপোন মানুহজনক ঘৰত অকলে এৰি থৈ যাবলৈ চিন্তা হয় নেকি? যদি চিন্তা হয় আপোনালোকো আজিৰ এই ভিডিঅ'টো চাই আত্মৰক্ষাৰ বাবে শক্তিশালী এই সঁজুলিবিধ বনাই ল'ব পাৰে আৰু আপোন মানুহজন ঘৰৰ পৰা ওলাই গ'লে এই সঁজুলিবিধ লগত দি পঠাব পাৰে নাইবা ঘৰতে আত্মৰক্ষাৰ বাবে ৰাখি থ'ব পাৰে। চিন্তা কৰিব নালাগে, ভাৰতবৰ্ষত বৰ্তমান এইটো লিগেল হয়। আকাৰতো এইটো বেছি ডাঙৰ নহয়, এটা সৰু বেগতো এইটো অতি সহজতে সোমাই যাব আৰু যেতিয়া কোনোবাই আক্ৰমণ কৰিবলৈ খেদি আহিব আত্মৰক্ষাৰ বাবে এইডাল আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। এইডাল বহুত বেছি শক্তিশালী। এইডালেৰে ইমান বেছিকৈ হাই ভল্টেজ আহে, এজন ডাঙৰ মানুহকো হিলাই দিব পৰা ক্ষমতা আছে। ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যাতে প্ৰত্যেকজন মানুহে আত্মৰক্ষাৰ বাবে সজাগ হ'ব পাৰে। সৰু ল'ৰা ছোৱালীয়ে এইটো চেষ্টা নকৰে যাতে, ডাঙৰে চেষ্টা কৰিলেও বহুত সাৱধানে কৰে যাতে। আত্মৰক্ষাৰ এই সঁজুলিটো বনাবলৈ আমাক কি কি বস্তু লাগিব মই এটা এটাকৈ কৈ আছো। প্ৰথমতে আমাক দৰকাৰ হ'ব এডাল মজবুত প্লাষ্টিকৰ পাইপৰ। এই পাইপডাল 10 ইঞ্চ দীঘল আৰু এনেকৈ এইটো 1 ইঞ্চ বহল। তাৰপিছত আমাক দৰকাৰ হ'ব দুটা গজালৰ। এই গজালকেইটা 4 ইঞ্চ দীঘল, 3 ইঞ্চিৰ গজালকেইটা অকণমান পাতল হয়, গতিকে মই 4 ইঞ্চিৰ এনেকুৱা মোটা গজাল ব্যৱহাৰ কৰি আছো। তাৰপিছত আমাক দৰকাৰ হ'ব হাই ভল্টেজ জেনেৰেটৰ মডিউল। এই মডিউলটোৰ ডেছক্ৰিপশ্যনত কোৱা অনুসৰি যেতিয়া আমি এই তার দুডালত 3 পৰা 6 ভল্ট দিওঁ, আউটপুট হিচাপে আমি 4 লাখ ভল্টেজ পাওঁ, যিটো বহুত বেছি ডেঞ্জাৰ। গতিকে এইটো সাইডৰ খোলা অংশখিনি যাতে খালী হাতেৰে টাচ নকৰে। ৱাৰ্নিং হিচাপে আপোনালোকক কথাটো মই জনাই থলো। এইটো মই অনলাইনৰ পৰা 200 পৰা 300 টকা মানৰ ভিতৰত কিনিছো। এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম, আপোনালোকে বৰ্তমান প্ৰাইচটো এবাৰ চেক কৰি চাব পাৰে। তাৰপিছত আমাক দুটা সুইচৰ দৰকাৰ হ'ব, এইটো ক্লিক বাটন সুইচ আৰু ইপিনৰটো পুছ বাটন সুইচ। তাৰপিছত আমাক অকণমান কপাৰ ৱায়াৰৰ দৰকাৰ হ'ব। তাৰপিছত মই ইয়াত 3.7 ভল্টৰ এটা বেটাৰীৰ ব্যৱহাৰ কৰি আছো। 50ৰ পৰা 100 টকা মানৰ ভিতৰত এই বেটাৰীটো আপোনালোকে পাই যাব। এই বেটাৰীটো চাৰ্জ দিবলৈ মই TP4056 লিথিয়াম বেটাৰী চাৰ্জিং প্ৰটেকশ্যন মডিউল এটা ব্যৱহাৰ কৰি আছো। এই মডিউলটো 50 টকা মানৰ ভিতৰত পাই যাব। আত্মৰক্ষাৰ এই সঁজুলিটো বনাবলৈ আমাক এইখিনি বস্তু দৰকাৰ হ'ব। মই গোটেইকেইটা বস্তুৰ লিংক এটা ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে এবাৰ চেক কৰি চাব পাৰে। হাই ভল্টেজ জেনেৰেটৰ মডিউলটোৰ অকণমান অংশ বেছি হৈ আছিলে, গতিকে সেইখিনি অংশ মই কাটি লৈছো। কাটিবলৈ মই এটা হোমমেড এংগেল গ্ৰাইণ্ডাৰ ব্যৱহাৰ কৰি আছো। এই এংগেল গ্ৰাইণ্ডাৰটো কেনেকৈ বনাইছো ডেছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে ভিডিঅ'টো এবাৰ চাব পাৰে। মডিউলটোৰ বহল 1 ইঞ্চ, গতিকে আপোনালোকে যিডাল পাইপ ব্যৱহাৰ কৰিব সেইডালো 1 ইঞ্চ বা তাতকৈ বেছি হ'ব লাগিব, যাতে মডিউলটো পাইপডালত ধুনীয়াকৈ সোমাই যায়। এতিয়া গজালকেইটা অকণমান চুটি কৰি ল'ব লাগিব, কাৰণ ইমান দীঘল গজালৰ আমাক প্ৰয়োজন নাই। মই একে জোখত আনটো গজালো কাটি লৈছো। 3 ইঞ্চিৰ গজালকেইটা ব্যৱহাৰ কৰিব পাৰিলোহেঁতেন, কিন্তু 4 ইঞ্চিৰ গজালকেইটা অকণমান বেছিকৈ মোটা, সেইবাবে এইকেইটা গজাল ব্যৱহাৰ কৰি আছো। পাইপডালৰ ভিতৰত আমাৰ বস্তুখিনি এনেকুৱা পজিশ্যনত ফিট হ'ব। মই আপোনালোকক কানেকশ্যন ডায়েগ্ৰামটো কৈ দি আছো। প্ৰথমতে আমি হাই ভল্টেজ জেনেৰেটৰ মডিউলটো ল'ব লাগিব। তাৰপিছত আমি ভল্টেজ আউটপুট তাৰ দুডালত গজাল দুটা লগাই ল'ব লাগিব। তাৰপিছত আমি পুছ বাটন সুইচ এটা ল'ব লাগিব। ভল্টেজ জেনেৰেটৰৰ কলা তাঁৰডাল সুইচটোৰ এটা পিনত কানেকশ্যন কৰিব লাগিব। সুইচটোৰ আনটো পিনৰ পৰা বেটাৰীটোৰ নিগেটিভলৈ এটা কানেকশ্যন কৰিব লাগিব। তাৰপিছত পাইপডালৰ একেবাৰে পিছফালে ক্লিক বাটন সুইচ এটা ল'ব লাগিব। ভল্টেজ জেনেৰেটৰটোৰ পৰা অহা ৰঙা তাঁৰডাল ক্লিক বাটন সুইচটোৰ এটা পিনত লগাই ল'ব লাগিব। বেটাৰীটোৰ পজিটিভৰ পৰা ক্লিক বাটন সুইচটোৰ আনটো পিনলৈ এটা কানেকশ্যন কৰিব লাগিব। তাৰপিছত আমি চাৰ্জিং মডিউলটোৰ বি পজিটিভ আৰু বি নিগেটিভ যি দুটা পইণ্ট আছে তাত আমি বেটাৰীটোৰ পৰা পজিটিভ আৰু নিগেটিভ কানেকশ্যনটো কৰি ল'ব লাগিব। এই কানেকশ্যনখিনি মনত ৰাখিব নাইবা স্ক্ৰীনশ্বট কৰি ল'ব। পাইপডালৰ ভিতৰত আমাৰ এনেকৈ কানেকশ্যন হ'ব। এতিয়া এখন PVC চিট লৈছো আৰু পাইপৰ জোখটো লৈ লৈছো। কাটিবলৈ মই ঘৰতে বনোৱা এংগেল গ্ৰাইণ্ডাৰটো ব্যৱহাৰ কৰি আছো। মিহি কৰিবলৈ মই এখন চেণ্ড পেপাৰ ব্যৱহাৰ কৰি আছো। তাৰপিছত এতিয়া আমি ইয়াত এটা ফুটা কৰি ল'ম, য'ত আমি ক্লিক বাটন সুইচটো লগাম। ফুটা কৰিবলৈ মই চল্ডাৰিং আইৰণ পাত ব্যৱহাৰ কৰি আছো। তাৰপিছত চাৰ্জিং পিনটো চিন্দি লৈছো আৰু চল্ডাৰিং আইৰণডালেৰে ফুটাটো কৰি লৈছো। পাৰফেক্টলি মিহি কৰিবলৈ মই এডাল ৰেডটিৰ ব্যৱহাৰ কৰি আছো। আপোনালোকে এনেকৈ ফুটা দুটা ধুনীয়াকৈ বনাই ল'ব। এতিয়া আমি চাৰ্জিং মডিউল আৰু সুইচটো ইয়াত লগাই ল'ব লাগিব। চাৰ্জিং মডিউল আৰু সুইচটো যাতে মজবুতকৈ লাগি থাকে তাৰ বাবে মই হট গ্লু গান ব্যৱহাৰ কৰি আছো। এতিয়া আমি পাইপডালতো ফুটা কৰিব লাগিব। এই ফুটাটোত এটা গজাল থম যাতে জেনেৰেটৰৰ মডিউলটো এটা ঠাইতে ষ্টেবল হৈ থাকে। এতিয়া পুছ বাটন সুইচটোৰ বাবে আৰু এটা ফুটা কৰিব লাগিব। এতিয়া মই ভল্টেজ জেনেৰেটৰটোৰ পজিটিভ তাঁৰডাল অকণমান দীঘল কৰি লৈছো, লগতে আউটপুটৰ তাঁৰ দুডালৰ প্লাষ্টিকখিনিও গুচাই লৈছো। হাতেৰে টাচ কৰাৰ আগতে এনেকৈ তাঁৰ দুডাল লগাই চাব, যদি মানে ইলেক্ট্ৰিচিটি আহি থাকে তেনেহ'লে ডিছচাৰ্জ হৈ যাব। তেতিয়া ডিছচাৰ্জ কৰি নল'লে বহুত জোৰে জাটকাও খাব পাৰে, গতিকে সাৱধান হ'ব। জেনেৰেটৰটোৰ আউটপুটত আমি গজাল দুটা লগাই ল'ব লাগিব। গজাল দুটাত একেলগে চল্ডাৰো কৰি দিছো। চল্ডাৰ কৰাৰ পিছত কানেকশ্যনখিনি থাকিবলৈ মই হিটচিং ব্যৱহাৰ কৰি আছো। আপোনালোকে যদি বিচাৰে ব্লেক টেপ ব্যৱহাৰ কৰিব পাৰে। লাইটাৰ এটাৰ ব্যৱহাৰ কৰি হিটচিং কেইটা ভালদৰে টাইট কৰি লৈছো।
এতিয়া আমাক এটা এমচিলৰ দৰকাৰ হ'ব। এমচিলৰ পেকেট আপোনালোকে হাৰ্ডৱেৰ দোকানত অতি সহজতে পাই যাব। এমচিলৰ পেকেটত দুটা পেকেট থাকে, আমি দুটাও ভালদৰে মিক্স কৰিব লাগিব। দুটাও মিক্স কৰি শুকুৱাব এৰি দিলে এইখিনি শিলৰ দৰে টাইট হৈ যায়। এতিয়া আমি জেনেৰেটৰ মডিউলটো পাইপডালত সোমাই ল'ব লাগিব। জেনেৰেটৰ মডিউলটো যাতে লৰচৰ নকৰে তাৰ বাবে মই গজালটো এনেকৈ সোমাই লৈছোঁ। এতিয়া আমি আগফালে অকণমানকৈ এমচিল দি দিব লাগিব। গজাল দুটাৰ মাজত মই অকণমান গেপ ৰাখি দিছোঁ। এমচিলখিনি টাইট নোহোৱাৰ আগতে গজাল দুটা ভালদৰে মিলাই ল'ব লাগিব। গজাল দুটা মিলাই লোৱাৰ পাছত এমচিলখিনি শুকুৱাবলৈ এৰি দিব লাগিব। এমচিলখিনি শুকুৱালৈকে আহক আমি বেটাৰী কানেকশ্যনখিনি কৰি লওঁ। বেটাৰীটোৰ পজিটিভ আৰু নিগেটিভ পইণ্টটো চেণ্ড পেপাৰেৰে এনেকৈ অকণমান ঘঁহি লৈছোঁ যাতে ছল্ডাৰ কৰিবলৈ সুবিধা হয়। এতিয়া মই দুডালকৈ ৰঙা তাঁৰ আৰু ক'লা তাঁৰ মিলাই লৈছোঁ। মই প্ৰথমতে বেটাৰীটোত অকণমান ছল্ডাৰিং কৰি লৈছোঁ। তাৰপিছত বেটাৰীটোৰ পজিটিভ চাইডে ৰঙা তাঁৰডাল এনেকৈ লগাই লৈছোঁ। তাৰপিছত বেটাৰীটোৰ নিগেটিভ চাইডেও অকণমান ছল্ডাৰিং কৰি লৈছোঁ আৰু ক'লা তাঁৰডাল ছল্ডাৰ কৰি দিছোঁ। বেটাৰীটোৰ পৰা তাৰকেইডাল যাতে ওলাই নাহে তাৰ বাবে মই এনেকৈ অকণমান টেপ লগাই লৈছোঁ। বেটাৰীটোৰ নিগেটিভ তাঁৰ এডাল মই এনেকৈ তলৰ পিনে আনি লৈছোঁ, তেতিয়া কানেকশ্যন কৰিবলৈ সুবিধা হ'ব। আৰু এনেকৈ অকণমান টেপ লগাই লৈছোঁ। 2-3 ঘণ্টামানৰ ভিতৰত আমাৰ এমচিলখিনি শুকাই গৈছে। প্ৰথমতে মই যিখিনি গজাল বেছি হৈ আছে সেইখিনি কাটি লৈছোঁ। গজালটো দিয়া কাৰণটো হৈছে যাতে মডিউলটো পিছফালে গুচি নাহে। মই অকণমান হট গ্লুগানো দি দিছোঁ। এটা গজালৰ ব্যৱহাৰ কৰি নিগেটিভ তাঁৰডাল সূতাটোৰে এনেকৈ ওলাই লৈছোঁ। এতিয়া মই গজালকেইটা টেপেৰে এনেকৈ ঢাকি ল'ম, কিয়নো এতিয়া মই বেটাৰী লগাম যাতে ভুলতে চক লাগি নাযায় তাৰ বাবে এনেকৈ টেপখিনি লগাই লৈছোঁ। জেনেৰেটৰটোৰ পজিটিভ তাঁৰডালত অকণমান টেপ লগাই লৈছোঁ যাতে চিনোতে সুবিধা হয়। তাৰপিছত বেটাৰীটো মই পাইপডালত সোমাই লৈছোঁ। একেটা ফুটাৰে মই বেটাৰীটোৰ নিগেটিভ তাঁৰডাল ওলাই লৈছোঁ। তাৰপিছত তাঁৰকেইডাল অকণমান চুটিকৈ কাটি লৈছোঁ। এতিয়া আমি পুছ বটন ছুইচটো ইয়াত ছল্ডাৰ কৰি ল'ব লাগিব। কানেকশ্যনখিনি যাতে খুলি নাযায় তাৰ বাবে মই অকণমান হট গ্লুগানো ব্যৱহাৰ কৰি আছোঁ। তাৰপিছত মই ফুটাটোৰে ছুইচটো সোমাই দিছোঁ আৰু অকণমান হট গ্লুগান লগাই ছুইচটো ফিক্স কৰি লৈছোঁ। পিছফালে ওলাই থকা এই পজিটিভ তাঁৰ দুডাল যাতে নিগেটিভ তাঁৰডালৰ সৈতে টাচ নহয় সেই কথাটো মনত ৰাখিব, কিয়নো এইকেইডাল বেটাৰীটোৰ পৰা ওলোৱা তাঁৰ। এতিয়া কানেকশ্যন ডায়েগ্ৰামটোত দেখুওৱাৰ দৰে ছল্ডাৰ কৰি ল'ব লাগিব। প্ৰথমতে আমি চাৰ্জিং মডিউলটোত বেটাৰীটোৰ পৰা অহা পজিটিভ আৰু নিগেটিভ তাঁৰ এডাল ছল্ডাৰ কৰি ল'ব লাগিব। এতিয়া ক্লিক বাটন ছুইচটোত ভল্টেজ জেনেৰেটৰটোৰ পৰা অহা পজিটিভ তাঁৰডাল ছল্ডাৰ কৰি ল'ব লাগিব। একেদৰে ছুইচটোৰ আনটো পিনত বেটাৰীটোৰ পৰা অহা পজিটিভ তাঁৰডাল ছল্ডাৰ কৰি ল'ব লাগিব। কানেকশ্যনকেইটা যাতে খুলি নাযায় তাৰ বাবে মই অকণমান হট গ্লুগান লগাই লৈছোঁ। গোটেইখিনি কানেকশ্যন ভালদৰে কৰি লোৱাৰ পাছত এই মডিউলটো পাইপডালৰ ভিতৰত সোমাই দিব লাগিব। মই লাহে লাহে ঘূৰাই ছুইচটো পাইপডালৰ ভিতৰত সোমাই দিছোঁ। আপোনালোকে দেখিছে মই ছুইচটো অকণমান বেছিকৈ ভিতৰলৈ সোমাই দিছোঁ। ইয়াৰ কাৰণটো হৈছে ছুইচটো যাতে ভুলতে টিপা নাযায়। এতিয়া আমি ছুপাৰ গ্লু লগাই এই পাৰ্টটো ফিক্স কৰি দিব লাগিব। চাৰ্জ দিলে যাতে ৰঙা ইণ্ডিকেশ্যন লাইটটো দেখা পাই থাকোঁ তাৰ বাবে এটা ফুটা কৰি লৈছোঁ। ফুটাটো কৰিবলৈ মই ছল্ডাৰিং আইৰণ পাতাই ব্যৱহাৰ কৰি আছোঁ। আপোনালোকে দেখিছে আমাৰ আত্মৰক্ষাৰ সঁজুলিবিধ চাৰ্জ হৈ আছে। এতিয়া আমি এটা কেপ বনাব লাগিব যাতে গজালকেইটা আমি ঢাকি ৰাখিব পাৰোঁ। কেপটো বনাবলৈ মই এটা ক'ল্ড ড্ৰিংকৰ সৰু বটল ব্যৱহাৰ কৰি আছোঁ। মই পাইপডালৰ সৈতে বটলটো এনেকৈ লৈ সেকি দিছোঁ। আপোনালোকে দেখিছে বটলটো গৰম হৈ সৰু হ'বলৈ আৰম্ভ কৰিছে। ঠিক একেদৰে বগা বটল এটাৰেও মই এনেকৈ সোপা এটা বনাই লৈছোঁ। আত্মৰক্ষাৰ এই সঁজুলিবিধ আমাৰ বনোৱা হৈয়ে গৈছে। সেয়ে মই গজাল দুটাৰ পৰা টেপখিনি এনেকৈ গুচাই লৈছোঁ। এই সঁজুলিবিধ ব্যৱহাৰ কৰিবলৈ প্ৰথমতে আমি পিছপিনৰ এই ছুইচটো অন কৰিব লাগিব। তাৰপিছত পুছ বটন ছুইচটো টিপিব লাগিব। তো বন্ধুসকল শব্দতে আপোনালোকে গম পাই গৈছে 4 লাখ ভল্টেজ কিমান বেছি শক্তিশালী। তো বন্ধুসকল বিপদৰ সময়ত নাইবা যদি আপোনালোকক কোনোবাই আক্ৰমণ কৰিবলৈ আহে তেনেহ'লে আপোনালোকে এইটো আত্মৰক্ষাৰ বাবে ব্যৱহাৰ কৰিব পাৰে। আৰু আপোনালোকে গম পাই বৰ্তমান অপৰাধৰ সংখ্যা কিমান বেছি বাঢ়ি গৈছে। আপোনালোকে এইটো বনাই লগত ৰাখি থ'ব পাৰে নাইবা ঘৰতে বনাই আপোনালোকে থৈ দিব পাৰে, কিয়নো ঘৰত সোমাই ডকাইত কৰাৰ ঘটনাও বহুত বেছিকৈ বাঢ়ি গৈছে। আৰু চিন্তা কৰিব নালাগে, ভাৰতবৰ্ষত বৰ্তমান এইটো লিগেল হয়। আত্মৰক্ষাৰ বাবে একো বস্তু নোহোৱাতকৈ কমচে কম এনেকুৱা এটা বস্তু আপোনালোকে বনাই ঘৰতে ৰাখি থ'ব পাৰে। আপুনি অকণমান হ'লেও সাহস পাব। আৰু ইমান হাই ভল্টেজ যদি অপৰাধীৰ গাত লাগি যায় নিশ্চয়কৈ এটা ভাল শিক্ষা পাব। মাত্ৰ এটা কথা মনত ৰাখিব, যাতে নিজেই গজালকেইটা টাচ কৰি নাপায়। ডাঙৰেও যাতে এইটো বহুত সাৱধানে ব্যৱহাৰ কৰে। আৰু যদি ঘৰত একেবাৰে সৰু ল'ৰা ছোৱালী আছে তেনেহ'লে সৰু ল'ৰা ছোৱালীয়ে বিচাৰি নোপোৱাকৈ লুকুৱাই থৈ দিব। মই আপোনালোকক এটা পৰামৰ্শ দিম, যদি পাৰে আপোনালোকে অকণমান ভাল কোম্পানীৰ দামী বেটাৰী ব্যৱহাৰ কৰিব। ভাল কোম্পানীৰ দামী বেটাৰী ব্যৱহাৰ কৰিলে বহু সময়লৈকে এইডাল ব্যৱহাৰ কৰিব পাৰিব। বাৰু বেটাৰীৰ চাৰ্জ শেষ হোৱাৰ পাছতো আপোনালোকে এইডাল লাঠি বা জোং হিচাপেও ব্যৱহাৰ কৰিব পাৰিব। বন্ধুসকল মই ভাবিছোঁ এইডালত অকণমান কলা ৰং কৰি দিওঁ। আপোনালোকে নিশ্চয়কৈ কমেণ্ট কৰিব নীলা ৰংটো বেছিকৈ ভাল লাগিছে নে কলা ৰংটো বেছিকৈ ভাল লাগিছে।
মই অকণমান সময় এইডাল শুকুৱাবলৈ এৰি দিছোঁ। বন্ধুসকল, আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয়কৈ জনাব। যদি কিবা ক'বলৈ পাহৰি গৈছোঁ তেনেহ'লে প্লিজ কমেণ্ট কৰিব। মই যি বস্তু ব্যৱহাৰ কৰিছোঁ গোটেইখিনি বস্তুৰ লিষ্টখন ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে এবাৰ চেক কৰি চাব পাৰে। যদি কোনোবা নতুনকৈ আহিছে প্লিজ মিষ্টাৰ লোকেল চাইণ্টিষ্ট চেনেলটো ছাবস্ক্ৰাইব কৰি সহায় কৰিব। ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব। আপোনালোকৰ আত্মৰক্ষাৰ বাবে এনেকুৱা এটা সঁজুলি বনাই ল'ব পাৰে। আৰু শেষত আপোনালোকক এটাই অনুৰোধ কৰিম, প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে আমি সকলোৱে আত্মৰক্ষা কৰিবলৈ শিকোঁ।